হয় মই উপস্থিত আছোঁ বৰপেটা কুম্ফু স্কুলত বৰপেটা এই কুম্ফু স্কুলখনে ইতিমধ্যে পঁচিছ বছৰ অতিক্ৰম কৰিলে এই বছৰ তেওঁলোকৰ ৰূপালী জয়ন্তী বৰ্ষ এই কুম্ফু স্কুলৰ মূল প্ৰশিক্ষক হৃদয়ানন্দ দাসৰ তত্বাৱধানত বৰপেটা চহৰত বিভিন্ন সময়ত উঠি অহা নতুন প্ৰজন্ম আৰু শিশুসকলক কুম্ফুৰ সমৰ কলাৰ ওপৰত তেওঁ প্ৰশিক্ষণ দি আহিছিল পঁচিছ বছৰ ধৰি আৰু উল্লেখনীয় কথা যে এইবাৰ এই কুম্ফু স্কুলৰ ছাত্ৰ ছাত্ৰী এঘাৰজনেই বেল্ট পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু এঘাৰজনেই বেল্ট লাভ কৰিছে তাৰ ভিতৰত সাতজনেই ব্লেক বেল্ট লাভ কৰিছে আৰু চাৰিজনে ৰেড বেল্ট লাভ কৰিছে ইতিমধ্যে মই এতিয়া এই কুম্ফু স্কুলত উপস্থিত আছোঁ আৰু পোনে পোনে মই মুখ্য প্ৰশিক্ষক হৃদয়ানন্দ দাসৰ সৈতে কিছু কথা পাতিবলৈ চেষ্টা কৰিম আচ্ছা দাদা কওকচোন যিহেতু আপোনালোকৰ এই ৰূপালী জয়ন্তী বৰ্ষ আৰু লগতে মানে কি এঘাৰজনে আপোনালোকৰ বেল্ট পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু এঘাৰজনেই বেল্ট লাভ কৰিছে মই প্ৰথমতে পাক নিউজক ধন্যবাদ জনাইছোঁ আমাৰ আজি তিনিদিন আগতে গুৱাহাটীত অনুষ্ঠিত হেড কোৱাৰ্টাৰত আমাৰ বেল্টৰ পৰীক্ষা হৈছিল তাত এঘাৰজনৰ ভিতৰত এঘাৰজনেই সাফল্য লাভ কৰিছে তাৰে ভিতৰত আঠজন বেক বেল্ট আৰু বাকী চাৰিজন ৰেড বেল্ট আছে এইসকলৰ ভিতৰৰ ভিতৰত বেছিভাগেই আমাৰ ইয়াতে উপস্থিত আছে আৰু ইয়াতে আমি সদায় অনুশীলন কৰোঁ যিহেতু ৰূপালী জয়ন্তী বৰ্ষ এই ৰূপালী জয়ন্তী বৰ্ষত নতুন আৰু কিবা কাৰ্যসূচী আপোনালোকে গ্ৰহণ কৰিছে নেকি ৰূপালী জয়ন্তী বৰ্ষত আমি কেইদিনমান আগতে কিছু কাৰ্যসূচী গ্ৰহণ কৰিছোঁ আৰু আমি গোটেই বছৰতো কাৰ্যসূচী গ্ৰহণ কৰিম আৰু আপোনালোকৰ পাক নিউজৰ আগত এটা আমি অফাৰ দিছোঁ ৰূপালী জয়ন্তী বৰ্ষৰ আজিৰ দিনৰ পৰা আমি মানে গোটেই দি গোটেই গোটেই বছ বছৰ বছৰটোৰ লগতে গোটেই কমফু স্কুল চলালৈকে আমি বিনা মাচুলত সেই কাম প্ৰশিক্ষণ দিম গোটেই বছৰটো নহয় গোটেই কমফু স্কুলখেনে বৰপেটাত কমফু স্কুলত বিনা মাচুলত প্ৰশিক্ষণ দিম আৰু কম্পালচৰি ড্ৰেছ আৰু সময় সিহঁতৰ দায়িত্ব থাকিব ড্ৰেছ আৰু সময় আমি কোনো ফিজ নোলোৱাকৈ মানে আজি প্ৰাগ নিযোৰ আগত আমি ব্যক্ত কৰিছোঁ যিহেতু মানে আৰু সমৰ কলাৰ ভৱিষ্যত আৰু কিছু পৰিকল্পনা আপোনালোকৰ কি আছে ভৱিষ্যত পৰিকল্পনা প্ৰজন্মক কি ক'ব আপুনি নতুন প্ৰজন্মক মই ক'ব খোজোঁ সমৰ কলা শিকক নিজে নিজৰ চেল্ফ ডিফেন্স আত্মৰক্ষা ছোৱালীৰ কাৰণে বিশেষকৈ আজিৰ সমাজত দৰকাৰ হৈছে আমি ৰাতিপুৱা পেপাৰখন টিভিখন টিভিটো চোৱাৰ লগে লগে নাৰীৰ ওপৰত যোনটো অত্যাচাৰ আৰু সম্পত্তিৰ ওপৰত যোনটো মানুহ লোভ মানুহ নাৰী আৰু সম্পত্তি এই দুটাৰ ওপৰত যোনটো লোভ গতিকে সেই দেখি মই আমাৰ কুম্ফু স্কুলৰ তৰফৰ পৰা এটা অনুৰোধ নৱপ্ৰজন্মক আপোনালোকে কুম্ফু মাৰ্চিয়েল আৰ্ট যিকোনো শিকক আৰু আপোনালোকে শিকি নিজৰ আত্মৰক্ষা আৰু নিজৰ সম্পত্তিৰ লগতে নিজৰ সৎ চৰিত্ৰ আৰু নিচাযুক্ত শাক্তিৰ পৰা এইখিনিয়ে মোৰ আহ্বান হয় তেখেতে জানিবলৈ দিছে আৰু এটা মানে ভাল উদ্দেশ্য আগত ৰাখিছে যে বিনা বেতনে কোনো মাচুল নোলোৱাকৈ কুম্ফু স্কুলে ইতিমধ্যে প্ৰশিক্ষণ দিব বুলি তেওঁ কথা দিছে এই মুহূৰ্তত প্ৰশিক্ষাৰ্থী আছে ভণ্টি কিমান দিন ধৰি তুমি এই প্ৰেক্টিচ কৰি আৰম্ভ কৰিছা ছাৰ বহুত দিন হ'ল মই প্ৰেক্টিচ কৰা আৰু আগৰ পৰা

এতিয়া মই ব্লেক বেল্ট পাইছোঁ ভৱিষ্যতে তুমি এই কলাৰ লগত জড়িত হৈ থাকিবা হয় হয় নিশ্চিতভাৱে থাকিম যেতিয়ালৈকে পাৰো তেতিয়ালৈকে ইয়াৰ লগতে জড়িত হৈ থাকিম তুমি তোমাৰ সমবয়সীয়া যিখিনি মানে লগৰ ছোৱালী আছে তেওঁলোকক এই মুহূৰ্তত কি আহ্বান জনাবা মই এটাই ক'ম বৰ্তমান বৰ্তমান এই সমৰ কলাটো সকলোৰে বাবে বিশেষকৈ ছোৱালীৰ কাৰণে বহুত প্ৰয়োজনীয় হৈ পৰিছে বিশেষকৈ ছোৱালীখিনি এইটো শিকা বহুতেই প্ৰয়োজন হয় তেওঁ লগৰ ছোৱালীবোৰৰ উদ্দেশ্যে কৈছে যে এইটো সমৰ কলা শিকাৰ বিশেষ প্ৰয়োজন আছে আৰু ইতিমধ্যে মই উপস্থিত আছোঁ আহাচোন ওচৰ চাপি আহা তুমি কি বেল্ট পাইছা মই এইবাৰ কিমান দিন ধৰি তুমি প্ৰেক্টিচ কৰিছিলা মই ক্লাছ ওৱানৰ পৰাই শিকি আছোঁ এতিয়া মই ক্লাছ নাইন পালোঁ ক্লাছ নাইন ওৱানৰ পৰা শিকিলোঁ বছৰ হয় এতিয়া ভৱিষ্যতে তুমি আৰু কি মানে কি কৰিবা এই ক্ষেত্ৰত প্ৰেক্টিচ আৰম্ভ কৰি থাকিবা এই এইটো কৰিয়ে থাকিব লাগিব কাৰণ এইটো ভৱিষ্যতে চেল্ফ ডিফেন্সতো কামত আহে সেইবাবে মই কুম্ভুৰ লগত নিশ্চয় জড়িত হৈ থাকিম হয় এইসকল প্ৰশিক্ষাৰ্থীয়ে এটাই কথা কৈছে ভৱিষ্যতেও তেওঁলোকে এই সমৰ কলাৰ লগত এই কুম্ফুৰ লগত জড়িত হৈ থাকিব ভৱিষ্যতলৈ আৰু তেওঁলোকে আহ্বান জনাইছে নতুন প্ৰজন্মক তেওঁলোকৰ সমনীয়াসকলক আহ্বান জনাইছে যে তেওঁলোকেও যেন আগবাঢ়ি আহি কুম্ফু নাইবা সমৰ কলা যিকোনো সমৰ কলাৰ লগত জড়িত হৈ এইদৰে ভৱিষ্যত জীৱন সুৰক্ষিত কৰি ৰাখিবৰ বাবে এই কলাৰ লগত সম্পূৰ্ণভাৱে জড়িত হৈ থাকিব এই মুহূৰ্তত মই ভিডিঅ' জাৰ্নেলিষ্টক ইয়াৰ কিছু ছাত্ৰ ছাত্ৰীৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ